বন্ধুসকল নমস্কাৰ। বন্ধুসকল, আপোনাৰো চাগে কিছুমান বেলেগ কৰিবলৈ মন যায় সাধাৰণ মানুহে কৰাতকৈ, কিছুমান অলপ বেলেগ। গতিকে আহকচোন আমি এটা অলপ বেলেগ টাইপত আপোনাৰ মোবাইলটো চাওঁ। দুটামান বস্তু, প্ৰথমতে হ'ল আপোনাৰ এইটো দেখুৱাইছোঁ, এইটো চাওক, চিম ওৱানৰ জেগাত আছে ডিপ জিঅ' 4G, তলত আছে চিম টু এয়াৰটেল। এতিয়া মই আপোনাক ক'ম মই কেনেকৈ চিম ওৱানটো ডিপ, মোৰ নাই নিজৰ দীপাংকৰ ডিপটো লগাইছোঁ, এতিয়া চিম টুটো মোৰ এটা নাম মই লগাম, আপুনিও কেনেকৈ লগাব পাৰিব ঠিক তেনেকৈ দেখুৱাবলৈ মই ভিডিঅ'টো বনাইছোঁ। আপুনি যদি এতিয়া কাৰোবালৈ কল কৰে, তাৰ নাম্বাৰত যদি কল কৰে, তেতিয়া ওলাব वेलकम टू जियो অসমীয়াত কন্টিনিউ কৰাৰ বাবে হিন্দী কে লিয়ে দো দবাইয়ে টু কন্টিনিউ ইন ইংলিছ। এটো ডায়াল পৰত দেখিছে সিম 1 ৰ জায়গা ডিপ আছে, এটা সিম 2 টু সিম 2 হৈ আছে, এটা সিম 2 টু মই নাম খলাও বিচাৰিছোঁ, গতিকে এটো কৰোঁতে তাতে আপোনালোকে দেখে, সেইকাৰণে এটো কোৱা নাই এতিয়ালৈকে। এতিয়া কৰিম, এটো কেনেকৈ কৰে আপোনালোকক দেখুৱাইছোঁ। তাৰ আগতে আপুনি যদি মোৰ ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে এটা লাইক কৰিব, আৰু এনেকুৱা ভিডিঅ' পাই থাকিবলৈ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়, আৰু ভিডিঅ'টো কেনে পালে মোক জনাব কমেণ্ট কৰি। তাত সেইটো কৰিবলৈ হ'লে আপুনি ছেটিংছলৈ যাব লাগিব। ছেটিংছত আছে ডুৱেল কাৰ্ডছ এণ্ড মোবাইল নেটৱৰ্ক, ডুৱেল কাৰ্ডছত ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপুনি তললৈ যাওক, এই চিম 1ত মোৰ ডিপ অলৰেডি আছে, গতিকে মই চিম 2টো এইটো দেখিছোঁ, আপুনি এইটো তলত দেখিছে ইডিট চিম, ইয়াত ক্লিক কৰক। ইয়াত ক্লিক কৰাৰ পিছত আপুনি চেঞ্জ কৰক। মই চিম 1টো চেঞ্জ কৰি থৈছোঁ, গতিকে চিম 2টো চেঞ্জ কৰি দিছোঁ। এতিয়া আপুনি চাব পাৰে মোৰ চিম 1ত আছে ডিপ জিঅ' 4G, চিম 2ত আছে মাইনা এয়াৰটেল। খুব ভাল, এটা ইউনিক হয়, বেলেগতকৈ অলপ বেলেগ হয়, গতিকে আপুনিও কৰক, ভাল লাগিব দেখি। ধন্যবাদ।